নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 9 জানুৱাৰী তাৰিখে সফলা একাদশী। তুলসীত নিবেদন কৰক এই এটা বস্তু, ভাগ্যত ঘটিব চমৎকাৰ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হলে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, পুহ মাহৰ কৃষ্ণপক্ষৰ একাদশী তিথিক সফলা একাদশী নামে জনা যায়। 2021 বৰ্ষত এই সফলা একাদশী পৰিছে 9 জানুৱাৰী শনিবাৰে। মান্যতাৰ অনুসৰি এই দিনটিত ব্ৰত, উপবাস, পূজা, ৰাতি জাগৰণ আৰু উপায় আদি কৰিলে মনুষ্যৰ সকলো পাপ নষ্ট হয়, পুণ্য মিলে, লগতে সকলো কাৰ্যতেই সফলতা প্ৰাপ্তি হয়। কোৱা হয় যে এই দিনটিত ভগৱান বিষ্ণুৰ সকলো ৰূপৰ পূজা কৰিলে বিশেষ ফল প্ৰাপ্তি হয়, লগতে সুখ সৌভাগ্য বহুগুণ বৃদ্ধি পায়। সেয়েহে এই দিনটিত ভগৱান বিষ্ণুৰ পূজা আৰাধনা কৰা উচিত। যদিহে আপুনি এই সফলা একাদশীৰ দিনটিত এইকেইটামান উপায় কৰে, তেন্তে ইয়াৰ দ্বাৰা আপুনি অধিক সুফল লাভ কৰিব। গতিকে জানো আহক ইয়াৰ সম্বন্ধে। এই একাদশীৰ দিনটিত পুৱা উঠি স্নান কৰাৰ সময়ত সূৰ্যদেৱৰ উদ্দেশ্যে অৱশ্যেই জল অক্ষ হিচাপে নিবেদন কৰিব আৰু ইয়াৰ পাছত বিধিপূৰ্বক ভগৱান বিষ্ণুৰ পূজা আৰাধনা কৰিব। এই দিনটিত ভগৱান শ্ৰীহৰিৰ উদ্দেশ্যে তুলসী পাত ৰাখি শিৰভোগ নিবেদন কৰিলে ব্যক্তিৰ মনোবাঞ্ছিত ফল লাভ হয়। এই সফলা একাদশীৰ তিথিত আহঁত বৃক্ষৰ পূজা কৰাটো অতিকৈ মংগল হয়। এই দিনটিত আহঁত বৃক্ষৰ তলত গাখীৰ মিশ্ৰিত জল অৰ্পণ কৰিব, লগতে আহঁত বৃক্ষৰ তলত এগচি প্ৰদীপ অৱশ্যেই জ্বলাব। এই উপায়টিৰ দ্বাৰা আপুনি সকলো কাৰ্যতেই সফলতা পাব। ইয়াৰ লগতে এই দিনটিত সুখ সৌভাগ্য বৃদ্ধিৰ বাবে ৰাতিপুৱা গাখীৰ আৰু চেনি মিশ্ৰিত জল তুলসীক অক্ষ দিব আৰু সন্ধিয়া তুলসীৰ তলত এগচি ঘিউ প্ৰদীপ অৱশ্যেই জ্বলাব, লগতে ওম নমো ভগৱতে বাসুদেৱাই নমঃ এই মন্ত্ৰপাকি জপ কৰিব। ইয়াৰ দ্বাৰা আপোনাৰ সুখ সৌভাগ্য লাভ হ'ব। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিব ওম নমো ভগৱতে বাসুদেৱাই নমঃ। ধন্যবাদ।